হীৰা কামিনী খবৰ চিত কৰে নমাদ মধুৰ কোমল কুকি লৰ শুনি নাদ বনহস্তি ছয় হৰি চন্দন ভাঙ্গয় দেখি দেৱগণ ভৈল মনত বিস্ময় পাছে কত দূৰে বত বৃক্ষ দেখিল অদ্ভুত দেখি দেৱে নিৰেখি ৰহিল মহাভয়ংকৰ যোজন সতেক পঞ্চিশ যোজন মন্দ বিস্তাৰে ততেক নাহি তাত আন একো পক্ষীৰ আবাস কৈলাসকো ছায়া কৰি কৰয় প্ৰকাশ ব্ৰহ্মচয় বক্ষ সিটো চতৰ আকাৰ হৰে তিনিটা পদৰ খনত যাহাৰ পৰম আশ্ৰয় সিটো মুমুখে জনৰ তাহাৰ মূলত বসি আচন্ত যেন অন্তকৰ উগ্ৰ ক্ৰোধ ভৈলা শান্ত সেহি নয় শান্ত হুয়া ব্ৰহ্মকধিয়ান্ত খনক সুনন্দ আদি সিদ্ধ সাধ্যগণ কুবেৰৰ সহিতে সবে কৰন্ত সেৱন আপুনিও সমাধিত মন কথাপিয়া আচন্ত লোকৰ কুশলক আচৰিয়া তপস্বীৰ বেশ ভস্মে শৰীৰ গুণ্ঠিত হাতে দিব্য দণ্ড মাথে জটা বিভূষিত কপালত অৰ্ধ চন্দ্ৰ কৰয় প্ৰকাশ শৰীৰৰ বৰ্ণ সন্ধ্যা মেঘৰ আভাস কুশাসনে বসি নাৰদক প্ৰবোধন্ত সবাকে শুনায়া নিজ ব্ৰহ্মক কহন্ত জয়মালা হাতে ধৰি কৰি বিৰখন আসন্ত সভাত বহি দেৱ ত্ৰিলোচন
এই সমঞ্জাত দেবগণ প্রবেশিলা ব্রহ্মা সমে দেবগণে পরিক্রমানিলা লোকপাল আদি পিতৃ বিহিয়াদি কৰি উঠিলন্ত কটু বেদী শিৱক সুমৰি দেৱগণ সমে ব্ৰহ্মা আশীৰ্বাদ দেখি চাৰিলন্ত গাঁও হৰে খানি কোনা পেখি পিতৃ বুলি নমিলন্ত ব্ৰহ্মাচৰণে কৈশৱৰীষিক যেন নমিলা ব্ৰাহ্মণে তত পাছে আছে যত আনুমুনিগণ সমে উপৰিলা ব্ৰহ্মা দেৱক হাস্য কৰি ব্ৰহ্মাদেৱ হৰ কবুলন্ত ভূয়া মহেশ্বৰ সেন আমাক সেৱন্ত মহাজনে যেন আল্পজনক সেৱয় আমাক প্ৰণাম তুমি কৰা সেই নয়া আনে সেনা জানে মুত নোহা বিদিত নিজ ব্ৰহ্মৰূপ তুমি মায়াৰ নিরাকার